हेलो कॉफी एक कप खाइছো AIG हॉस्पिटल আচলতে হস্পিটেল বুলি ক'বলৈ মনে নাযায় AIG হোটেল যেনেহে লাগে এয়া পুৱতি নিশা দুকমুকালিতে 4টা বজাত উঠি আটাইলৈ সুপ্ৰভাত জনাই আজি আমাৰ হায়দৰাবাদ যাত্ৰালৈ আমি ৰেডি হৈছোঁ। এয়া ৰাতিপুৱাই উবেৰ এখন লৈছোঁ আজি আকৌ আমাৰ হায়দৰাবাদলৈ যাত্ৰা চেকআপ মোৰ মানুহজনো ওলাইছে লগত এইবাৰ মানুহজনৰ লগতেই যাম। এয়া আমি উবেৰত গৈ আছোঁ ষ্টেচনলৈ। এয়া আমাৰ যাত্ৰা আৰম্ভ হ'ল একদম চিকেন্দ্ৰাবাদ হায়দৰাবাদৰ এয়া যাত্ৰা ষ্টাৰ্ট কৰিলোঁ আমি। এই যাত্ৰা যাতে চিকিৎসাৰ নামত শেষ হয় আকৌ যে আপোনালোক ফুৰিবলৈ চিকিৎসা আৰু যেন আৰু বেমাৰৰ কাৰণে যাব নালাগে আশীৰ্বাদ কৰিব দেই আৰু যেন মানে এনেই ফুৰা বেলেগ আকৌ বেমাৰ দেখুৱাবলৈ গৈ গৈ মই মানে জুৰুলা হৈ গৈছোঁ। মানুহজনী আহিয়ে আছে কিন্তু মই অহা নাই এইবাৰহে আহিছোঁ মই বোলো মোকো লৈ যোৱা এইবাৰ তেওঁ কৈছে তুমি গৈ গৈ অৱস্থা হৈ গৈছা এবাৰ মোকো হায়দৰাবাদখন ফুৰাই আনা বুলি কি যে কয় আৰু ঠিক আছে এয়া আমি ষ্টাৰ্ট দিছোঁ। এয়া ষ্টেচন আমি পাই গ'লোঁ ৰাতিপুৱা 5টা বজাত চিকেন্দ্ৰাবাদ ষ্টেচন। এয়া আমি চিকেন্দ্ৰাবাদ পাই গ'লোঁ তাৰ পৰা যাত্ৰা কৰিছোঁ। এইবাৰ এখন কাত্যায়নী নিৰামিষ বুলি হোটেল হয় ইয়াত ৰখি আছোঁ খাবলৈ এয়া বহি আছোঁ ব্ৰেকফাষ্ট আপোনালোকে নাভাবিব আৰু খোৱাটো দেখুৱাই আছে এইটো মানে স্পেচিয়েল ডিছ খানা হয় আমি ইয়াত লৈ খাই আছোঁ। এয়া কি ডোচা এইটো এয়া অনিয়ন ডোচা খাই লওঁ এয়া ডোচা এখন অসমীয়া ধুনীয়া আমাৰ ফুলান গামোচা লৈ আহিছোঁ হায়দৰাবাদত আমাৰ যিজন ছাৰে মোক প্ৰিপেয়াৰ কৰিছিলে তেওঁ যিমানখিনি মোক ভাল কৰিলে গতিকে যিহেতু আমি বহাগৰ মাহতে আহিছোঁ বিহু চলি আছে গতিকে ভাবিছোঁ এখন গামোচা দিয়ে বুলি ছাৰক এই ছাৰক দিবলৈ এখন আমাৰ অসমীয়া গামোচাটো এতিয়া মানে আমাৰ মাননীয় নৰেন্দ্ৰ মোদী ছাৰেওতো লৈয়ে থাকে গতিকে ভাবিছোঁ ছাৰক এখন মানে বিহুৱান বুলি গামোচা আমাৰ অসমৰ গামোচা এখন দিওঁ গতিকে ধুনীয়াকৈ মই এনেকৈ পেকেট এটা বনাই আনিছোঁ। ৰেডি কৰি ছাৰলৈ গামোচাখন মই ৰেডি কৰিছোঁ আমি ছাৰক এখন দিম হায়দৰাবাদত থকা ছাৰক অসমীয়া গামোচাখন নিশ্চয় ভাল পাব। হেল্ল' এয়া কফি এক কাপ খাইছোঁ AIG হস্পিটেল আচলতে হস্পিটেল বুলি ক'বলৈ মনে নাযায় AIG হোটেল যেনেহে লাগে গতিকে AIG হস্পিটেল হোটেল দুইটা বুজাব ভাবি লৈ কফি এক কাপ খাইছোঁ এওঁৰ চেকআপত আহিছিল দুইটা আমি বুঢ়া বুঢ়ী এয়া কফি খাই আছোঁ কফি খাই অকণমান মানে চিনাৰী উপভোগ কৰি আছোঁ বাহিৰত ভিডিঅ'টো বৰ ধুনীয়া দেখাই দিম বাৰু ভিডিঅ' এয়া এই AIG হস্পিটেলৰ এই কেণ্টিনৰ পৰা কফি কেণ্টিনৰ পৰা বাহিৰৰ এটা সুন্দৰ ভিউ গোটেই বিল্ডিঙৰ জগত এয়া আজি মই হাঁহি আছোঁ এয়া AIG হস্পিটেলৰ পৰা ওলাই আহিছোঁ মই ঠাণ্ডা মাতিছিলোঁ গতিকে এতিয়া মই সম্পূৰ্ণ সুস্থ বুলি মোক ডাক্তৰে ইয়াত টেষ্ট কৰিলে সম্পূৰ্ণ সুস্থ বুলি মোক দিয়াৰ পিছত যিটো মই বছৰ ধৰি ভুগি আছিলোঁ মানে ইমান চিৰিয়াছ পেচেণ্ট আছিলোঁ আজি মই ডাক্তৰ মাতিলোঁ হায়দৰাবাদত মই গতিকে সম্পূৰ্ণ সুস্থ মোৰ মনটো ইমান ভাল লাগিছে গতিকে মই এবাৰ মানে এইটো পাগল বুলি ক'ব কিন্তু মানে হস্পিটেলখনত মোক এটা মন্দিৰ নিচিনা লাগিছে বুলি মই আগতেও কৈছিলোঁ আজিও কৈছোঁ গতিকে এতিয়া সুস্থ গতিকে মই সম্পূৰ্ণ ভাল যে হায়দৰাবাদলৈ আহিছোঁ যেতিয়া বিভিন্ন জেগাত নিশ্চয় অকণমান ফুৰিম আৰু এইবাৰ মোৰ লগত মোৰ মানুহজনো আহিছে গতিকে ক'ত যাওঁ কি কৰোঁ ক'ত ফুৰোঁ আপোনালোকক দেখুৱাই থাকিম সকলোৰে মংগল কামনা কৰিছোঁ।